হরে কৃষ্ণ। আজি জপ কথাত আমি শ্রীমৎ ভগবত গীতাৰ এটা শ্লোকৰ আধাৰত ক'ব বিচাৰিছো। এইটো হৈছে ভগবত গীতাৰ অষ্টম অধ্যায়ৰ সপ্তম শ্লোক। তস্মাৎ সর্বেষু কালেষু মাম অনুস্বর যুদ্ধস্য ময়ি অর্পিত মনঃ বুদ্ধি মাম এব ইচ্ছাসি অসংশয়। ভগবানে কৈছে যে মোকেই নিশ্চিতভাৱে লাভ কৰিব পাৰিবা, যিটো আমাৰ জীৱনৰ লক্ষ্য, যে ভগৱানক আমি লাভ কৰিব বিচাৰিছোঁ। কেনেকৈ? যে যদি প্ৰভুপাদে ইয়াৰ তাৎপৰ্যত লিখিছে, আমি যদি ভগৱানৰ নামটো অনবৰতে জপ কৰি থাকিব পাৰোঁ, তেতিয়াহ'লে আমি কৃষ্ণলোকলৈ গুচি যাব পাৰিম। আৰু কৃষ্ণলোক হৈছে উত্তম গ্ৰহ, উত্তম স্থান, উত্তম লোক। গতিকে আমি বৰ্তমান এটা কথা জানিব লাগে, আমি কোন লোকত আছোঁ। এই লোকখন হ'ল মৰ্ত্যলোক। আৰু ইয়াৰ সম্পৰ্কত শ্ৰীমদ ভগৱত গীতাত অষ্টম অধ্যায়ৰ 15 নম্বৰ শ্লোকত কৈছে, মম উপেক্ষ পুনঃ জন্ম দুখালয়ম আশস্তকম। গতিকে আমাৰ এই জেগাডোখৰ অন্যতা নাম হ'ল দুখালয়ম, দুখৰ আলয়। গতিকে ইয়াত আমি থাকামনি দুখত থকা, জন্ম মৃত্যু জৰা ব্যাধিৰ বিয়জন সোমাই দুখত পৰি থকা। গতিকে আমি চিৰসুখ, চিৰশান্তি, আনন্দময় জাগাত যাব বিচাৰোঁ। আৰু সেইটো কৃষ্ণই কৈছে যে যদি তোমালোকে কোনোবাই আমি কৃষ্ণৰ নামটো জপ কৰি থাকিব পাৰোঁ, তেতিয়াহ'লে ভগৱানে কৈছে যে ইয়াত কোনো সংশয় নাই যে তোমালোকক দুখালয়ম আশস্তকমৰ পৰা কৃষ্ণলোকলৈ তোমালোক আহিব পাৰিবা। গতিকে আমি হৰে কৃষ্ণ নামটো আমাৰ ভুলে শুদ্ধই যেনেকৈ পাৰোঁ সদায় অনবৰতে জপ কৰাৰ এটা চেষ্টা কৰিব লাগে। হৰে কৃষ্ণ।